বদনামী ছোৱালীজনীৰ কথাৰে কবি মানসী হাজৰিকা আবৃত্তি সুভাষ নাথ। বদনামী ছোৱালীজনীৰ কথাৰে পাণ দোকানখনৰ সন্মুখত বহি ৰৈ আছিলো মই তাই অহালৈ। কলেজৰ দুপাত্তাখন ডিঙিত মেৰিয়াই তাই আহিছে। তাইক দেখি মোৰ বুকুখনে ধান বনা দি বানিছিল, হেঁপাহ পলাই চাইছিল। তাইক মই নেদেখা হোৱালৈ বহুজনে কৈছিল তাইৰ বিষয়ে মোক বেয়া কৈ। মনটো বেয়া লাগিছিল যদিও লহপহকৈ বাঢ়িছিল প্ৰেমৰ ফুলপাহ। তাইৰ বদনামবোৰে মোক দিনে দিনে প্ৰেমত পেলাইছিল। তাইৰ অযুত চেষ্টাৰ বলত মই প্ৰৱেশ কৰিছিলোঁ তাইৰ মনৰ চহৰখন। তাইৰ হৃদয়ৰ অলিয়ে গলিয়ে মই মুক্ত মনে বিচৰণ কৰিছিলোঁ। কিন্তু তাইৰ অমায়িক কথা আৰু মৌনতাবোৰে মোক বাধা দিছিল। লাহে লাহে বুজিব লৈছিলোঁ মই তাইৰ হৃদয়ৰ যন্ত্ৰণাবোৰক আঁকোৱালি লৈছিলোঁ। মই তাইৰ সেই মানুহে জাপি দিয়া এটাৰ পাছত এটা বদনামক আৰু বুজিছিলোঁ তাইৰ সেই মৌনতাৰ কাৰণবোৰ। বদনামক তাই ভয় কৰে, সেয়েই তাই হৃদয়খন বন্ধকত নিদিয়ে কাৰো ওচৰত। তাইৰ হৃদয়ত অনুমতি পালেই বিফল হোৱা বাবেই হয়তো বহুতৰে চকুত আজি তাই বদনামী। বিফল হোৱা বাবেই হয়তো বহুতৰে চকুত তাই আজি বদনামী।